Enjoy! Namaga, pataga! Hi, good morning. Swagatam janaisu mor anya eta video loi. Etia somoy ase apunar 2 baji 30 minute mane ahoita baise aro. Jam eta picnic spot started title aro thumbnail sai gom pale kot goi asu. Hoy Dima Hasao goi asu. Dima Hasao Panimur jam. Eta dhuniya picnic spot. Etia jam ami mane jun jun to anusthanot protisthanot mane komor to tar staff khini guti khini mili aro logo khini hoy mane picnic aayojon to. Otike eta jam amar main মানে কামৰ জেগালে তাতে গুটিখিনি গুড খাম যাম মানে 3:30 বজাৰ পৰা যোৱা হ'ব আৰু ওটিকে আহক পলম নগৰী ভিডিঅ' আমি আৰম্ভ কৰো আৰু ঘৰ পাই হলো আহি পেলাই পাই গলি দেখিছে গাড়ী পাই গলি গুটে রাইস এজন এজনকে গুড খাইছে আৰু এখিনি পাই মানে ষ্টার্ট হ'ব আৰু জৰ্ণিটো বস্তু বাহনি কি হয় কি জিজত লাগে আৰু উঠাই থকা হৈছে লাহেকে উঠাম আৰু চলদি বনি ইয়াৰ পৰা জৰ্ণিটো ষ্টার্ট হ'ব চাই থাকক অবহেকত গৈ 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 আধা বাটতকে অলপ বেছি গলো আৰু মানে পোহৰ হৈ গলো আৰু গতিকে গৈ আছোঁ প্ৰাকৃতিক দৃশ্য উপভোগ কৰি কৰি সেউজীয়া প্ৰকৃতিৰ মাজত মই আপোনালোক লগতে মোৰ ফ্ৰেণ্ডছখিনি কালি যোন য'ত আছে আৰু গোটেইখিনি আৰু গতিকে গৈ আছোঁ যথেষ্ট দূৰ হয় বাৰু দেই গোলাঘাটৰ পৰা প্ৰায় 6 ঘণ্টা ৰাস্তাই দেখাই আছে গৈ আছোঁ সুন্দৰ পৰিৱেশ মৃদু মৃদু মলয়া বতাহ তাৰ মাজতে আৰু উপভোগ কৰি কৰি গৈ আছোঁ চাই থাকক গৈ পাই যিমানখিনি কভাৰ কৰিবলৈ পাৰোঁ দেখাম আৰু এয়া 6 ঘণ্টাৰ ৰাস্তা আহি আহি অৱশেষত পালোহি যথেষ্ট মানুহ লাহেকৈ বাছৰ পৰা নামিলোঁ নামি এতিয়া ধুনীয়াকৈ এটা লোকেশ্যন চাম আৰু যথেষ্ট মানুহ যিহেতু বহুত সোনকালে আহিলে বহুতখিনি মানুহ ধুনীয়া জেগা এটি চাম লাহেকৈ খানাটি আয়োজন কৰিম খাম চাই থাকক দেখাই আছোঁ যিমান পাৰোঁ কভাৰ কৰিম বিচাৰি বিচাৰি এটা ধুনীয়া প্লেচ পালেগৈ আমাৰ ৰাইজসকলে নৈখনৰ একদম কাষতে ধুনীয়া ওখও নহয় চাপৰ নহয় ধুনীয়া সমান প্লেচ এটা আৰু বাকী ৰাইজ লাগি গ'ল যুজা কোৱাত ব্ৰেকফাষ্ট আৰম্ভ হ'ব ব্ৰেকফাষ্টৰ পিছতে চাহ একাপ লগতে আৰু লগতে নহয় তাৰ পাছতে আৰু মানে খানা দি ব্ৰেকফাষ্টৰ কাৰণে এয়া ডিম ব্ৰেড ৰেডি কৰা হৈছে ডিম ৰেডি হোৱা নাই ডিম মানে উতলিছে আৰু আজি আমাৰ এইফালে ডিম উতলি আছে আজি মুখ্য কাৰিকৰ আমাৰ এইজন মানে আমাৰ প্ৰাণজ্যোতি কৌশিক মুখ্য কাৰিকৰ বাকী এইফালে ৰাইজ ব্যস্ত চবৰে নিজৰ নিজৰ দায়িত্ব পালন কৰাত ব্যস্ত আৰু বাকী এইফালে আমাৰ গাড়ী ভাগৰ মাৰি আছে ৰাকেশ লাগে ৰাকে কেঁচা লাগে পাটাকা আমাৰ এইফালে বৃষ্টি আইদেউ ব্ৰেকফাষ্ট ৰেডি কৰি আছে প্ৰত্যেক বছৰে আহে এজনী যোৱা বছৰে আহিছিলে আমাৰ লগতে এইবোৰ ন কিবা লৈ লৈ আহিব লাগে এইবাৰ আমাৰ ৰাইজসকলে গা ধুবলৈ বুলি নদী ফালে ৰাওনা হৈছে কেইজনমান গৈ আগতে নামিলেগৈ বাকী যিকেইজন গেধা আৰু থাকে নহয় কেইজনমান
কেইটাকেইজন লাহেকৈ নামি আছে, মই পুৱতে পাৰতে আৰু মোটামুটি ময়ো ধুলোঁ বাৰু, মিছাটো ক'ব নাপায়। ধোৱাৰ পিছত সেইখন মোৰ গা শুকালেগৈ মোটামুটি। তাৰপৰা ইয়াৰ ৰাইজকে ভিডিঅ' কৰি আছোঁ, মোক ভিডিঅ' কৰা মানুহ নাই, গাইছোঁ উপায় নাই আৰু, চাই থাকক দেখাইছোঁ। দেখিছে কি সুন্দৰ ভিউ নাও পৰা, একদম মানে মোৰ মজা ভিউ এটা আহে তাতে ইভিনিং সময় আৰু, একদম মজা লাগিছে, মানে একদম পেচা উচুল আৰু। যদি পানীমূৰ যায়, মই ভিডিঅ'টোত কৈ আছোঁ মাজে মাজে, তথাপি আকৌ কৈ দিছোঁ, যদি পানীমূৰ যায় ব'টিং কৰি পৰিব, ধুনীয়া এক্সপিৰিয়েঞ্চ। ব'টিংটোত কি হয়, একদম কাষলৈকে লৈ যায় ঝৰ্ণাটো, ওচৰৰ পৰা মানে একদম বেলেগ এটা ফিল ল'ব পাৰি, বুজিছে নে, কিমান কাষলৈকে লৈ গৈছে। এনেইতো বাৰু তাত ৰেড লাইন এনেকৈ মৰা আছে, ৰেড দিয়া আছে, পাৰ হ'ব নোৱাৰে, ডেঞ্জাৰ জ'ন বুলি দিয়া আছে। ত' মানে যদি ব'টিঙত যায়, ব'টিঙত আপোনাৰ একদম ওচৰলৈকে লৈ যাব, ধুনীয়াকৈ ফিল ল'ব পাৰিব মানে। যদি পানীমূৰত আহে ব'টিং কৰিবই, ডাঙৰ এক্সপিৰিয়েঞ্চ। আহি আহি পালোঁহি ভিডিঅ'টোৰ শেষৰটো অংশ, ভিডিঅ'টো সামৰিম আৰু, খানা পিনা খোৱা হৈ গ'ল, শেষতে এটি নৃত্য চলি আছে, গানটো দিব পৰা নাই জানেই আৰু, আজিকালি কপিয়াত আহি যায়, গতিকে যি কি নহওক ক্ষুদ্ৰতকৈ ক্ষুদ্ৰতম এটি মনোৰঞ্জন দিবলৈ চেষ্টা কৰিলোঁ, নাজানো কেনেকুৱা পালে, যদি ভাল পায় লাইক এটা কৰি দিব, যদি ভিউ আছে মোৰ চাই থকা ভিউ আছে বৰ্তমানেও পানীমূৰত যোৱা নাই তেন্তে এবাৰ ভিজিট কৰিব, ভাল প্লেচ, সুন্দৰ খানা পিনা খাবলৈ ভাল আৰু, গতিকে ভিডিঅ'টো সামৰিছোঁ, অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ, বাই বাই।